Hello, Mr. Apong Kumpasurun, Sangoluk, Rangtani Gurudang, Omguam Station Sogoluk, Kolgudung, or a good morning, Rokome Kabo Rokom to Sahari Start Corridor, or a Kungoluha Gilgada Guwahati, or a Kaputang Guwahati, so our Pudan Girls Uber Buka, or a Kugilgada Bona Boy Blue Room Dopper. So, guys, Kalu the Pirus and Abodopa, or a Pangulako, Bozar Mogul Gulenda, Bozar Olop Corilu. মানে কাপড় কানি অলপ কৰিলোঁ এনেকৈ লাগতিয়াল বস্তু তো গা ধুব আকৌ গলি চব বেছি বজাৰ কৰা নাই বাৰু হ'লেও অলপমান কৰিলোঁ আৰু তো গাইজ আকৌ ইউমাইৰ হওক মাংকাং চাহ অলপ খাই আহোঁ বোলে বাবা বোলে কাকো গুলেন বল গোটা তেওঁলোকে কাকোবোৰ চেঙক চাহে অলপকে অদকেহীন মাংকাং চিকেন ফ্ৰাইড ৰাইচ অলপ খাওঁ আমাৰ পিগেলে দগু দোৱাৰ মানে একদম বেকাৰ আছিলে দেই অলপ সেই মোবাইলে মিন পূৰা নতুন বনাই দিলোঁ রাধি ফুরা এটি মন উন্মাদ হই হেপাহ বিচরণ ধুপি ধুপি তরাধি ফুরা এটি মন উন্মাদ হই হেপাহ বিচরণ গানরে গুঞ্জন আগুরন বুকুতে বাঁধি থাকা জীবন রোদরে রং রং হাতু আমাৰ কামাগেটা
অলপ কাপাক লুগিলা এনে খাবি লাগি জেগা আছে কচুপাকটো এইকেইদিন বতৰটো অলপ ডাৱৰি আমগিলা আনিছিলোঁ অলপ দৈনিমলৈতো কাপেই এজন কিনমান কিন্তু লগো ফাৰ্ষ্ট ফাৰ্ষ্টটো গেলা লগত পূৰা গৰম লাগে মানে অলপ চুপাৰ গৰম মানে পিঠা মানে নতুন জেগা চাৰ্জ আনিছিল গাম নপিন্ধি লাগিছিল কিন্তু চাৰ্জ বেছি গাম সদৌ চুপাৰ আছে লংকো ৰুম দিয়াম কাৰণ আইমান ডাঙৰ আৰু জেগা আছে আৰু কেতিয়াৰ নাই নহয় ইমান তো আজি জেগাত আহিয়া পৰা গ'ল গাইজ মোক ভিডিঅ' কৰিছিলোঁ সব কাৰণ প্লিজ কমেণ্ট বক্সটো লৈ মিলা মইতো ভিডিঅ' এটা কণ্টিনিউ বিল দোলামাই দোলামান যিমান পাৰোঁ মই ব্লগ বনাই থ'ম নে মৰোঁ যেতিয়া টাইম পাওঁ এইফালে মানে ভিডিঅ' কৰিম কাল দুবিলাং আৰু চেক্সি নতুন মই ভিডিঅ' কৰিছিলোঁ কাৰো যদি প্লিজ আপুনি ছাবস্ক্ৰাইব বিল লালাম আৰু বাৰু শিলচৰ চাওক সেইবিলাক ভিগম অলপ লেখান দিয়ে মানে নলৈছিল মই ভিডিঅ' যোগেদি নলৈছিল কাটো হ'ব না আৰু গাইজ হিচাপে যত বাৰু যত মানে প্লিজ কমেণ্ট বক্সত জনাই লাম আৰু এখন চুপাৰ মোৰ ভিডিঅ' আছে মোৰ কাল ডুবিলাং আৰু কলেজটো যেনে মতে সেই ভিডিঅ' আছে বিগেই মাৰো কাৰণ দেখুৱা ৰাই পাগি ভিডিঅ' আছে আৰু নলৈছিল কালেৰে পৰা শিলৰ বীমা হ'ব ভিডিঅ' দম বেলেগ এদিন দিম আৰু কলেজটো দেখাম মানে আৰু যদি এলাও মা ফোনাম তো তেওঁলোকে লংকান নাথাক যদি লংকানিয়ে গাইছো গৈ হিন্দী বুলি পাব ট্ৰাই কাল গাই আৰু মোৰ ডিট গাই আপোনাক গাই শ্বিলং ভিডিঅ' আছে মই চব গ'লে নপাব কাৰণ আগে ৰাজ্য কৈছো হিন্দু গেৰপা নাম কলেজ গৈ এনে লমচুৰ মোৰ লেণ্টা গাই আৰু কি আৰু পদ আছে অঙাচুৰ মাং বিলাক গমাব কলেজ পৰা অলপ গাই শ্বিলং ভিডিঅ' আছে মোৰ চব গ'লে মাৰিব অলপ প্ৰিয়ংকা চিন্তা আপোনালোকৰ কোন পাছ উলিয়ালা আপুনি আহিলে দৌতাও মই অকল দৌতাও অলপ ভিডিঅ' কৰিছে মই মায়াং ভিতৰত দৌৰিলাম কোম্পাছ গেলা শিলক ভিডিঅ' চাকে বাই বাই।